জনপ্ৰিয় কণ্ঠশিল্পী নীল আকাশ আৰু তেওঁৰ পত্নীয়ে দিলে এটি ভাল খবৰ। আপোনালোকে বাৰু তেওঁলোকৰ ভাল খবৰটি পালেনে? তেওঁলোকৰ ভাল খবৰটি জানিবৰ বাবে আপোনালোকে ভিডিঅ'টি অকণ স্কিপ নকৰাকৈ শেষলৈকে চাব। লগতে আপোনালোকে নীল আকাশৰ গান শুনি যদি ভাল পায় তেনেহ'লে এটা লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। এতিয়া অকণো পলম নকৰাকৈ তেওঁলোকৰ ভাল খবৰটি শুনো আহকচোন। নীল আকাশৰ সখী আশ্চৰ্য বৰপাত্ৰৰ বিয়াতো উপস্থিত থাকিব পৰা নাছিল নেন্সি ফুকন। কিন্তু কিয় উপস্থিত থাকিব পৰা নাছিল আপোনালোকে বাৰু জানেনে? বহুতেই প্ৰশ্ন কৰিছিল যে তেওঁ কিয় নিজৰ সখীয়েকৰ বিয়ালৈ অহা নাছিল। কাৰণ তেওঁ মাতৃ হ'বলৈ ওলাইছে আৰু পিতৃ হ'বলৈ ওলাইছে কণ্ঠশিল্পী নীল আকাশ। তেওঁৰ পত্নী নেন্সি ফুকনে তেওঁৰ ছ'চিয়েল মিডিয়া হেণ্ডেলত নিজেই শ্বেয়াৰ কৰি জনালে এই ভাল খবৰটি। এতিয়া তেওঁলোকে কেৱল দিনবোৰ গণি আছে। সেই বিশেষ ব্যক্তিজনক লগ পাবৰ বাবে তেওঁলোকে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে। বিয়াৰ দুটি বছৰ পাছতেই তেওঁলোকৰ ভাল খবৰটি পাই এতিয়া গোটেই অসমবাসী ৰাইজ আনন্দিত হৈ পৰিছে। সদায় ভালে থাকক, কুশলে থাকক মৰমৰ শিল্পীগৰাকী আৰু তেওঁৰ পত্নী।